ইয়াৰ মাজতে আন এক খবৰ বুধবাৰৰ পৰা গুৱাহাটীত নাই অধিকাংশ চিটি বাস কার্বি আংলং আৰু ডিব্ৰুগড়ত অনুষ্ঠিত হ'বলগীয়া প্ৰধানমন্ত্ৰী মতিৰ সভাৰ বাবে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা প্ৰায় 15,000 বাস অধিগ্ৰহণ কৰা হৈছে গুৱাহাটীৰ পৰা অধিকাংশ চিটি বাস অধিগ্ৰহণ কৰাত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বিশেষকৈ গুৱাহাটী মহানগৰীত হাৰাশাস্তিৰ সন্মুখীন হৈছে যাত্ৰীসকল অফিচ কাছাৰীলৈ যাবলৈ ঘণ্টাৰ পিছত ঘণ্টা ধৰি বুন্দাপৰ দি থাকিবলগীয়া হৈছে যাত্ৰীসকলে এখন বাছতে পান জপাদি যাত্ৰা কৰিছে যাত্ৰীয়ে ইয়া গুৱাহাটীৰ অৱস্থা আৰু যাতায়াতৰ ক্ষেত্ৰত যেতিয়া এক বিশেষ মাধ্যম গুৱাহাটীৰ চিটি বাস সেই চিটি বাসসমূহ দেশৰ প্ৰধানমন্ত্ৰীৰ অনুষ্ঠানৰ বাবে অধিগ্ৰহণ কৰা হৈছে যাৰ ফলতে গুৱাহাটীৰ যাত্ৰীসকলৰ মাজত এতিয়া হাহাকাৰ অৱস্থা বিৰাজ কৰিছে বুধবাৰৰ পৰা গুৱাহাটীত নাই অধিকাংশ চিটি বাস কার্বি আংলং আৰু ডিব্ৰুগড়ত অনুষ্ঠিত হ'বলগীয়া দেশৰ প্ৰধানমন্ত্ৰী মতিৰ সভাৰ বাবে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা প্ৰায় 15,000 বাস অধিগ্ৰহণ কৰা হৈছে গুৱাহাটীৰ পৰাও অধিকাংশ চিটি বাস অধিগ্ৰহণ কৰাত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বিশেষকৈ গুৱাহাটী মহানগৰীত হাৰাশাস্তিৰ সন্মুখীন হৈছে যাত্ৰীসকল অফিচ কাছাৰীলৈ যাবলৈ ঘণ্টাৰ পিছত ঘণ্টা ধৰি বুন্দাপৰ দি থাকিবলগীয়া হৈছে যাত্ৰীসকলে এখন বাছতেই পান জপাদি যাত্ৰা কৰিছে যাত্ৰীয়ে